বুঝিছো বাতৰ মাজলৈ কাইলৈ পৰা অসমত কিছু ক্ষেত্ৰত শিথিল লকডাউন গুৱাহাটীৰ পথৰ দুখে খুলিব পাৰিব ব্যৱসায়িক প্ৰতিষ্ঠান পুৱা 5 বজাৰ পৰা নিশা 9 বজালৈ খুলিব সকলো ব্যৱসায়িক প্ৰতিষ্ঠান নিশা 9:30 বজাৰ পৰা পুৱা 5 বজালৈ থাকিব কাইণ্ড ৱাইন সোমবাৰৰ পৰা শুকুৰবাৰলৈ আন্তঃজিলা যাতায়াতত অনুমতি মহানগৰীৰ ৰাজপথ চলিব চিটি বাছ 50 শতাংশ যাত্ৰীৰে কোভিড নিয়ম মানি চলিব পাৰিব চিটি বাছসমূহে শনি আৰু দেওবাৰে সমগ্ৰ ৰাজ্যতে থাকিব সম্পূৰ্ণ লকডাউন বন্ধ থাকিব শিক্ষানুষ্ঠান ধৰ্মীয় অনুষ্ঠান চিনেমা হল সুইমিং পুল পাৰ্ক থিয়েটাৰ বাৰ প্ৰেক্ষাগৃহ আদি কোভিড নিয়ম মানি ৰাজহুৱা যান বাহন চলাচলত অনুমতি দিয়া হৈছে কনটেইনমেণ্ট জ'নত অব্যাহত থাকিব কঠোৰ লকডাউন 16 আগষ্টৰ পৰা 31 আগষ্টলৈকে কাৰ্যকৰী হ'ব এই নতুন নিয়ম অৱশ্যে 16 আগষ্টৰ দেওবাৰ হোৱাৰ বাবে অব্যাহত থাকিব লকডাউন 17 আগষ্টৰ পৰাহে প্ৰযোজ্য হ'ব এই নিয়ম আমি এই মুহূৰ্তত গৈছো আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ কাষলৈ বিপুল বৰ্মন ইতিমধ্যে কাইলৈ পৰা যিহেতু অসমত কিছু ক্ষেত্ৰত লকডাউন শিথিল হৈ পৰিব গতিকে কেনেধৰণৰ দেখিবলৈ পোৱা গৈছে নিৰ্দেশনা সেই নিৰ্দেশনাসমূহ কিন্তু মানি চলিব লাগিব দোকানৰ দুয়োকাষে পথৰ দুয়োকাষে দোকান খুলিব পাৰিব যদিও কিছু নীতি নিয়ম থাকিব বিপুল চাওক মাৰ্চ মাহৰ 23 তাৰিখৰ পৰাই যি লকডাউন কভিড-19 কৰোণা ভাইৰাছৰ বাবে সমগ্ৰ দেশৰ লগতে অসম তথা উত্তৰ পূৰ্বাঞ্চলত যি লকডাউন আছিলে বিশেষকৈ আমাৰ অসমৰ আটাইবোৰ জিলাত আৰু গুৱাহাটী মহানগৰীটো এই যি কভিড-19ৰ পজিটিভৰ সংখ্যা বেছি হোৱাৰ বাবে সংক্ৰমণৰ সংখ্যা বেছি হৈছে তাৰ বাবে পুনৰ লকডাউন সম্পূৰ্ণ লকডাউন দিছিলে কিন্তু শেহতীয়াভাৱে যি লকডাউন শিথিল কৰি দিয়া হৈছিলে আৰু শিথিল কৰি দি বিশেষকৈ মই গুৱাহাটী মহানগৰীৰ কথা কৈ আছোঁ যে ইয়াত ৰাস্তাৰ এটা কাষে যদি সোমবাৰে সোঁফালে খোলে তেনেহ'লে মঙলবাৰে বাওঁফালে খুলিব এনেকুৱা ধৰণে আছিলে কিন্তু এতিয়া আজিৰে পৰাই আচলতে অধিসূচনা জাৰি কৰিছিলে ৰাজ্য চৰকাৰৰ যি মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণৰ তেখেতে আৰু কিন্তু যিহেতু আজি দেওবাৰ পৰি গ'ল কাৰণ আমাৰ দৰ্শকে জানে যে শনিবাৰ দেওবাৰে সান্ধ্য আইন থাকে বন্ধ থাকে গতিকে যিটো সোমবাৰৰ পৰা এতিয়া অহাকালিৰ পৰাই এই কাৰ্যকৰী হ'ব গোটেই অসমতে আৰু গুৱাহাটী মহানগৰীৰ যিবোৰ চিটি বাছ এই চিটি বাছবোৰ মাজতে কেইদিনমানৰ কাৰণে চলিছিলে কিন্তু প্ৰথম পৰ্যায়ত যেতিয়া মই মাৰ্চ মাহৰ পৰা এতিয়ালৈকে যিটো লকডাউন আছে তেতিয়া চিটি বাছবোৰ বন্ধই আছিলে কিন্তু অহাকালিৰ পৰা চিটি বাছসমূহ চলিব কিন্তু তেওঁলোকে আপুনি কোৱা ধৰণে যিবোৰ কভিড নিয়ম আছে সেইবোৰ মানি চলিব লাগিব মানে 50% যাত্ৰী তেওঁলোকে চিটি বাছত লৈ যাব পাৰিব কিন্তু তেওঁলোকে এটা ডিষ্টেঞ্চ মেইনটেইন কৰিব লাগিব সেইকাৰণে হয়তো যিটো দুজনীয়া আসন থাকে তাত এজন এজন বহিব লাগিব আৰু বাকী ৰাস্তাৰ এটা কাষে যি দোকান খোলা সেই নিয়মটো এতিয়া শিথিল কৰি দিয়া হৈছে এতিয়া সম্পূৰ্ণৰূপে দুয়োটা ছাইডেই দোকানবোৰ খুলিব পাৰিব আৰু লগতে মই পুনৰ এবাৰ কৈছোঁ যে যিবোৰ জিমটো খুলি দিছে শেহতীয়াভাৱে এই আগষ্ট মাহৰ 5 তাৰিখৰ পৰা কিন্তু বাকী যিখিনি আছে চুইমিং পুল এতিয়াও বন্ধ আছে আৰু যি চিনেমা আমাৰ যি চিনেমা হল আছে গুৱাহাটী মহানগৰীত বা অসমৰ বিভিন্ন ঠাইত সেইবোৰ এতিয়াও বন্ধ থাকিব আৰু লগতে পাৰ্ক এই বন্ধ আছে বাৰ বন্ধ আছে শিক্ষা অনুষ্ঠানসমূহ বন্ধ আছে কিন্তু ইয়াৰ মাজত ৰাজ্য চৰকাৰে স্বাস্থ্য বিভাগে বা NHMএ যে অসমৰ বিভিন্ন প্ৰান্তত এতিয়াও যে এণ্টিজেন টেষ্ট আৰু কভিডৰ যি স্বাব টেষ্ট এইবোৰ চলাই আছে আৰু কৈছে যে বিভিন্ন ক্ষেত্ৰত যদি কাৰোবাৰ পজিটিভ পায় তেনেহ'লে তেওঁলোকক যিবোৰ কেয়াৰ যিটো কৰোণা কেয়াৰ হস্পিটেল আছে তালৈ লৈ যাব আৰু কণ্টেইনমেণ্ট জ'নসমূহত সম্পূৰ্ণৰূপে বন্ধ থাকিব এই যে আনলকৰ সময়ত কিন্তু বাকীখিনি যিহেতু আমাৰ অৰ্থনৈতিক অৱস্থাটো এতিয়া সকলোৱে এটা যিটো বিপৰ্যয় হৈছে বুলি ক'লেও ভুল নহ'ব গতিকে সকলোপিনে লক্ষ্য ৰাখি আৰু এতিয়া অলপ কভিডটো কণ্ট্ৰল হৈছে সেইবাবে এতিয়া এই যিটো শিথিলতা অহা কাইলৈৰ পৰা হয়তো আমি আৰু আগৰ সেই পূৰ্বৰ যি জানুৱাৰী ফেব্ৰুৱাৰীৰ দিনবোৰ আছিল তেনেকুৱাই দেখা পাম ৰশ্মিতা কিন্তু যিটো পুৱা 5 বজাৰ পৰা নিশা 9 বজালৈকে এই ধৰণে খোলা থাকিব পাৰিব কিন্তু আকৌ সেই 9:30 বজাৰ পৰা পুৱা 5 বজালৈকে সেইখিনি সময় কিন্তু সান্ধ্য আইন থাকিব তেতিয়া কোনো লোকে যদি জৰুৰীকালীন সেৱাত নাথাকে তেনেহ'লে বাহিৰত ওলাব নোৱাৰিব গতিকে মুঠৰ ওপৰত আমি এইকেইটা দিন এই যোৱা সপ্তাহটোত আমি দেখিছিলোঁ যে বিশেষকৈ গুৱাহাটী মহানগৰীত আমি যথেষ্ট যান জঁট দেখিছিলোঁ কাৰণ বিশেষকৈ গণেশগুৰিতে দুখনকৈ ব্ৰিজ বনাই থকা হৈছে বা অন্যান্য স্থানত আমি যথেষ্ট ভিৰ দেখিছিলোঁ এতিয়া অহা কাইলৈৰ পৰা সেই ভিৰ আৰু বেছি হ'ব হওক তথাপিও বাৰু কামবোৰ হ'ব আৰু লগতে চিটি বাছবিলাকৰ ক্ষেত্ৰত মই ইয়াৰ আগতে লাইভ ডিউটিও এটা কথা কৈছিলোঁ যে যিটো চিটি বাছৰ নিৰীক্ষৰ কথা আছে সেইবোৰ ৰাজ্য চৰকাৰৰ ফালৰ পৰা এবাৰ ধৰি দিয়া ভাল আছিলে কাৰণ যিটো 50% যাত্ৰী লৈ যাব তেনেক্ষেত্ৰত ৰশ্মিতা এটা কথা হয় যে ইয়াৰে যিবোৰ বাছৰ যিবোৰ কণ্ডাক্টৰ থাকে তেওঁলোকে 7 টকা মিনিমাম ভাড়াৰ ঠাইত তেওঁলোকে 10-12 টকা লয় আৰু যিহেতু এইকেইটা দিন বহি আছে বা তেওঁলোকক নুপোচায় বুলি কয় গতিকে এই যিটো সামগ্ৰিকভাৱে কভিড-19 কৰোণা ভাইৰাছৰ সময়ৰ
যে আনলক আনলকৰ সময়ত বাস চলিছিলে সেই সময়ৰ পিকচাৰ এটা অহা কাইলৈৰ পৰা কেনেধৰণে চলিব মুঠৰ ওপৰত আমাৰ যে মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণ ডাঙৰীয়াই অধিসূচনা জাৰি কৰি এই সমগ্ৰ বিষয় জনাইছে এই মুহূৰ্তত আমি কেমেৰা পাৰ্চন হিতেশ আৰু আমি গণেশ গুৰিতে আমি আছোঁ আৰু দেখিছোঁ যে আজি যিহেতু দেওবাৰ দেওবাৰ দোকান পোহাৰবোৰ বন্ধ আছে কিন্তু অহা কাইলৈৰ পৰা সকলোৱে খুলিবলৈ সাজু হৈ আছে আৰু তাৰ বাবে আমি বিশেষ তৎপৰতা বুলিয়েই ক'ব লাগিব কাৰণ কিয় দীৰ্ঘদিনৰ মূৰত সম্পূৰ্ণভাৱে খুলিবলৈ কালিৰ পৰা পাৰিব কাৰণ ইয়াত কোনো ধৰণৰ প্ৰতিবন্ধকতা নাই বাধা নাথাকিব আৰু 15 আগষ্টও যোৱাকালি 15 আগষ্টও গ'ল গতিকে এতিয়া ৰশ্মিতা অসমৰ ৰাইজ আৰু গুৱাহাটী মহানগৰীৰ ৰাইজ এতিয়া এই আনলকৰ যিটো এটা বহুদিনৰ মূৰত যোৱাকালি আমি এটা দেখিছিলোঁ যে গান্ধী মণ্ডপত বৃহৎ আকাৰৰ পতাকাখন চোৱাৰ কাৰণে বহু মানুহ ভিৰ কৰিছিলে তেওঁলোকে কৈছিলে যে লকডাউনৰ সময়ত ঘৰৰ পৰা ওলাব পৰা নাছিলে সেইকাৰণে যোৱাকালি ওলাইছিলে বুলি কৈছিলে ৰশ্মিতা নিজকে বিপুল ধন্যবাদ জনাইছো আপোনালোক গুৱাহাটীৰ পৰা মহানগৰ পৰা বিপুল বৰ্মনে দেখুৱালে যে আজি দেওবাৰ হোৱাৰ বাবে সকলো দোকান পোহৰ বন্ধ আছে কিন্তু কাইলৈৰ পৰা লকডাউন শিথিল কৰি দিয়া হয় বহু ক্ষেত্ৰত কিন্তু সকলোৱে যাতে সামাজিক দূৰত্ব বৰ্তাই ৰাখে আৰু লগতে মাস্ক পৰিধান কৰিহে যাতে বাহিৰলৈ ওলায় তাৰ প্ৰতি আহ্বান জনাইছে চৰকাৰী নিৰ্দেশনা সকলোৱে মানি চলি